নমস্কাৰ সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝৰ্ণা আহিছোঁ আপোনালোকৰ কাষলৈ আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ দুধনৈৰ পৰা আখতাৰাই লিখি পঠিওৱা একবৰ শিহৰণকাৰী অভিজ্ঞতা এই অভিজ্ঞতা আপোনালোকৰ আগত ব্যক্ত কৰাৰ আগতে অনুৰোধ কৰিছোঁ যদিহে আপুনি মোৰ ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই যদি বা নাপায় ছাবস্ক্রাইব কৰি থব ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফলো কৰিবলৈ নাপাহৰিব আৰু ফেচবুকৰ পেজখনো যদি আপুনি ফলো কৰা নাই তেনেহ'লে তাকো কৰি থব যাতে মোৰ নতুন ভিডিঅ' অহাৰ লগে লগে আপোনালোকে এটা নটিফিকেশ্যন পায় আৰু এই শিতান হৈছে এক মনোৰঞ্জনৰ শিতান ইয়াক মনোৰঞ্জনৰ শিতান হিচাপে ল'বলৈ সকলোকে অনুৰোধ কৰিলোঁ এতিয়া আগবাঢ়ো আখতাৰাৰ অভিজ্ঞতাৰ ফালে 2005 চনৰ কথা তেতিয়া তেওঁ এইচ এছ পঢ়ি আছে আৰু লগতে তেওঁ চিলাই কাম শিকি আছে এদিনাখনৰ কথা তেওঁ দুজনী বান্ধৱীৰ লগত চিলাই ক্লাছলৈ যায় আৰু সেইদিনাখন ক্লাছটো অলপ সোনকালে ছুটি হ'ল সেয়েহে আখতাৰাহঁত যিটো শ্বৰ্টকাটে দিয়া হয় সেইটো দিন আহি এটা দীঘলীয়া ৰাস্তা আছে মথাউৰি এটাৰ পাৰে পাৰে যাব লাগে সেই ৰাস্তাটো দি আহিলে ৰাস্তাটো বিৰাট ধুনীয়া আৰু আবেলি সময়ত বৰ ধুনীয়া বতাহ বুলি থাকে গতিকে আখতাৰাহঁতে কথা পাতি পাতি আহি আছে তেতিয়া তেওঁলোকে অলপ দূৰত এজাক মানুহক দেখা পালে তেওঁলোকে হুলস্থুল কৰি আছে হুলস্থুলীয়া পৰিৱেশ এটাৰ সৃষ্টি হৈছে তেওঁলোকে ধৰিব পৰা নাই ওচৰ চাপি গম পালে অলপ সময়ৰ আগতে গাঁৱৰ এজন ল'ৰাই সৰু ল'ৰাই নদীত জাঁপ দিছে আৰু তেওঁৰ মানে এতিয়ালৈকে কোনো সংসূত্ৰ ৰাইজে বিচাৰি পোৱা নাই সেই কথা গম পাই আখতাৰাহঁত অলপ দেৰি ৰৈ চালে তাৰপিছত তেওঁলোকৰ অলপ ভয়ো লাগিলে আৰু মাকহঁতেও গালি পাৰিব বুলি ঘৰাঘৰি গুচি আহিলে ঘৰলৈ অহাৰ পাছত আখতাৰাৰ গাটো বিৰাটেই বেছি বেয়া মানে তাই লাহে লাহে ঠাণ্ডা লাগি আহিছে জ্বৰ উঠি আহিছে সেয়েহে মাকক ক'লে যে মই আজি সোনকালে ভাত খাই শুই থাকিম সেইবুলি প্ৰায় 8:30-9 বজাতে ভাত পানী খাই আখতাৰা শুই গ'ল আখতাৰাৰ ৰুমৰ কাষতে আছে ককাক আইতাকৰ ৰুম আৰু মাক দেউতাক ককাক আইতাকৰ ৰুমতেই থাকে কাৰণ ককাক আইতাকৰ বয়স বহুত বেছি হৈছে সেয়েহে তেওঁলোকে তাতেই শুয়ে কাষতে আখতাৰা শুয়ে আৰু 12:00 বজাত আখতাৰাই ঘপককৈ সাৰ পাইছে সাৰ পাই অনুভৱ কৰিছে ভৰিটোত কিহবা এটাই লিকলিকাই আছে যেন যোগ বা পঁইতাচোৰা লাগিলে যেনেকুৱা হয় তেনেকুৱা তাই দুবাৰমান ভৰি দুটা এচাৰিও চালে ইফাল সিফাল হৈ চালে নাই তাই টোপনি যোৱা নাই আৰু সেই লিকলিকনিটো লাহে লাহে বাঢ়িব ধৰিছে আৰু যেন ভৰিৰ পৰা লাহে লাহে ওপৰলৈ উঠি আহিছে তাই তেতিয়া অনুভৱ কৰিছে যে তাইৰ ৰুমটোত কোনোবা আছে আৰু কোনোবাই নিজৰ চেঁচা হাত দুখনেৰে আচলতে তাইৰ ভৰি দুটাত চুই আছে ওপৰলৈ উঠি আহিছে আহি পাই যেন তাইৰ বিচনাৰ কাষতে বহিছে তাই শুই থকাৰ কাষতে যেন বহিছে তাই বিৰাট বেছি ভয় খাই এটা উৎকট চিঞৰ মাৰিলে তাই চিঞৰৰ শব্দ শুনি মাক দেউতাক ককাক আইতাক সকলো কাষৰ ৰুমৰ পৰা উঠি আহিলে আহি ৰুমৰ লাইট চাইট জ্বলাই দিলে দেখিলে কোনো নাই তেতিয়া তাই কথাখিনি কলত মাকহঁতে ক'লে যে আজি যিহেতু তহঁতে মাথাউৰিত সেইখিনি বস্তু দেখি আহিছ গতিকে তই বেয়া সপোন দেখিছ চাগে আখতাৰাইও ভাবিলে হয় চাগে সেইটোৱে হৈছে সেইবুলি মাকক ক'লে যে তুমি মোৰ লগতেই শোৱা নিশাটো তেনেদৰে পাৰ হ'ল কিন্তু তাৰ পিছদিনাখনৰ পৰাই আখতাৰাই এটা সৰু ল'ৰাক সদায় নিজৰ ওচৰত দেখা পায় তাই যেতিয়াই অকলশৰীয়াকৈ থাকে বা লগৰ লগতো থাকিলে ঘৰতো থাকিলে দূৰৰ পৰা সেই ল'ৰাটোৱে তাইক চাই থাকে আৰু আচৰিত ধৰণে তাইৰ বাহিৰে কোনেও সেই ল'ৰাটোক দেখা নাপায় ল'ৰাটোৰ চাৱনিটো বিৰাটেই বেছি কৰুণ বিৰাট দুখ লগাকৈ তাইলৈ চাই থাকে যেন চকু দুহালেদি চকু পানীহে বিৰিঙি আহিব পিছে চকু পানী বৈ নাহে অথচ বিৰাট কৰুণ দৃষ্টিৰে ল'ৰাটোৱে তাইলৈ চাই থাকে এই দৃশ্য তাইৰ লগত প্ৰায় এই ঘটনা তাইৰ লগত প্ৰায় এসপ্তাহমান ঘটিলে তাৰপিছত শেষত আখতাৰে মাকক ক'লে যে মা সেইদিনাখনৰ পৰা মই ভালদৰে থাকিব পৰা নাই শুব পৰা নাই খাব পৰা নাই কাৰণ মই সদায় এটা সৰু ল'ৰাক দেখা পাই আছোঁ তেতিয়া মাকহঁতেও কথাটো গুৰুত্ব দিলে আৰু গাঁৱৰে এজন পুৰণা ওজা আছিলে তেওঁৰ ওচৰলৈ গ'ল ওজাজনে কথাখিনি শুনি মাক দেউতাকক ক'লে এটা কাম কৰক আপোনালোক সেই যে ল'ৰাটো যিটো ল'ৰাৰ সন্ধান হেৰাইছিলে নদীত পৰি সেই ল'ৰাটোৰ ঘৰলৈ যাওক আৰু চাওকচোন কিজানি তাত কিবা এটা পায় সেইবুলি ক'লত আখতাৰাক লৈ মাক দেউতাক সেই ল'ৰাটোৰ ঘৰলৈ গ'ল ঘৰ বিচাৰি বিচাৰি ওলালেগৈ আৰু গৈ যি দৃশ্য দেখিলে সেই দেখাৰ পিছত তেওঁলোক সকলো কথা বুজি পাবলৈ সক্ষম হ'ল আখতাৰাই যিটো সৰু ল'ৰাক প্ৰায়ে নিজৰ ওচৰত অনুভৱ কৰি আছিলে সেই ল'ৰাটো আন কোনো নহয় নদীত জাঁপ দিয়া সেই সৰু ল'ৰাটোৱে আছিলে ল'ৰাটোৰ ফটোখন দেখি আখতাৰাই চিঞৰ মাৰি কান্দি দিছে তাই তেতিয়া মাক দেউতাকক কৈছে সদায় যে মই দেখি থাকোঁ ল'ৰাটো এইটো সিয়েই হয় তেতিয়া সকলোৱে গম পালে যে হয়তো চাগে সেই একেখিনি সময়তে আখতাৰাহঁত সেই পাৰেদি যাওঁতে ল'ৰাটোৰ আত্মাই তাহাঁতক দেখা পাইছিলে বা কিবা আৰু হয়তো ল'ৰাটোৰ ক'বলগীয়া কিবা কথা থাকি গৈছিলে কাৰণে আখতাৰাক ল'ৰাটোৱে ইমান দেখা দিছে তাৰপিছত তেওঁলোকে
ঘৰতে তেওঁলোকৰ নিয়মত মুছলিম নিয়মত কিবা কিবি অলপ কৰিলে ল'ৰাটোৰ ঘৰলৈকো গৈ ল'ৰাটোৰ হৈ কিবা এভাগ পাতিবলৈ মাক দেউতাকক অনুৰোধ কৰিলে আৰু আখতাৰাহঁতো সেইদিনাখন যিদিনাখন ল'ৰাটোৰ কাৰণে কিবা পাতিছিলে সেইদিনাখন তাত উপস্থিত থাকি আল্লাহৰ ওচৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলে ল'ৰাটোৰ কাৰণে আৰু সেইদিনাখনৰ পাছৰে পৰা আখতাৰাই আজিলৈকে সেই ল'ৰাটোক আৰু কেতিয়াও দেখা নাই। বৰ কৰুণ এটা কাহিনী শুনি আচলতে ভয় লগাতকৈ বেয়া বেছি লাগিলে। বহু সময়ত এনেকুৱা হোৱা মই বহু শুনিছোঁ যে কোনোবা যেতিয়া কাৰোবাৰ যেতিয়া অকাল মৃত্যু হয় তেতিয়া তেওঁলোকৰ থাকি যোৱা মনোকামনাখিনি ক'বৰ কাৰণে বা কিবা এটা জনাবৰ কাৰণে বহু সময়ত কাৰোবাক দেখা দিয়ে। এইটো চাগে তাৰে এটা উদাহৰণ আছিলে। আপোনালোকে বাৰু এনেকুৱা কিবা ঘটনা শুনিছে নেকি? শুনিছে যদি মোৰ ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিবচোন। আৰু আপোনাৰ যদি কিবা অভিজ্ঞতা আছে যিটো মোৰ লগত আপুনি শ্বেয়াৰ কৰিব বিচাৰে তেনেহ'লে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিব। আজিৰ এই ঘটনা ইয়াতেই সামৰিছোঁ। কাইলৈ নিশা এক নতুন অভিজ্ঞতালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।